ग्रीन इलायची এটা বহুত লো ভলিউম হয়ে যাবে না আর এটি হল হোম স্টে ফুড ফর এস মডেল এই মাল্টি স্টোরে এই মানে তোমার দেওয়ালে যে কেনকি ফ্রি তার তলত টিপলে এইটো মানে আমার জেনারেল অসমীয়া বাড়িবিলাক এনেকুৱা থাকি না তাত মানে কেনেকৈ আমি ফ্রিজবিলাক ইনক্লুড কৰিছোঁ আৰু মোৰ গছবিলাক জলকীয়া তলকীয়াবিলাক সেইটো এতিয়া শিকিম মই যে এই মানে এনুৱেল নহয় তাৰমানে এইবোৰ এতিয়া গছ হৈ গৈছে আৰু টান আকৌ নিজে মৰিব নিজে আহিব মই থাকিব ওৱান মান্থ দিয়াতে হৈ যাব ঠিক হৈ থাকিব আমাৰ দাদা আছে তোৰ মেণ্টৰ থাকিব ইণ্ডিগোজোপা কিমানমান ডাঙৰ হয় এইটো এনেকৈ ষ্ট্ৰাপছ হ'ব কেইজোপা গছ এতিয়া লগাইছোঁ যে এইবোৰ এইবাৰ চব বিচাৰি বিচাৰি আনিছোঁ গাঁৱতো এইজোপা গছ লিপষ্টিক গছ লিপষ্টিক গাঁৱৰ মানুহে লিপষ্টিক গছ বুলি কয় কাৰণে আগতে ৰজা মহা এতিয়াও গাঁৱত মানুহে তাৰ যিটো বেৰি হয় ন লিপষ্টিক লয় এতিয়া লিপষ্টিকটো হয় দয়াদা সেইযোৰ তলত যে আঁকি থৈছে দয়া ৰংহাং আমাৰ মানে ইয়াত মেইন ফৰেষ্ট ফটোটো কেনেকুৱা হৈছে ফটো আঁকিছে যে ছাইডে মাতি পেলাই আঁকিব দিছিলে আৰু ক'ত পাৰ্টনাৰটো আপোনাৰ মোৰ লগৰটো নাহাল হ'ল এতিয়া মোৰ লগত এটা আছে গৰুবোৰে পানী খাব গৈছে এইটো বেয়া আছে আৰু পাবা ধেৰ আছে বটল লৈ গ'ল গাহৰি কাৰণে আৰু লগতে মিম চিমবিলাক আছে সেইজোপা পিচ কঁঠাল এইজোপাটো চিনি পাইছা নে পুৰা বেল আছে বাগানত দেখা পাইছিলোঁ মোক সেইদিনা আজি দুমাহমান আগতে সাপে খুটিলো তো মানে সেই কি হল সেইটো নাচ দিলো তো সি আহিলে ইয়াত মই সুপাৰি দিব দে মোক ভিডিঅ' বনাবলৈ আহিছিল বমিঙৰ ওপৰত এইবিলাক লগাই দিলে ন ড্ৰোন চোন লগাই দিলে মইতো বেয়া উঠি গ'লো ন ফাৰ্মাৰ মানুহ তো এই খোজকাঢ়ি খালি ক্ৰকযোৰ আহি পেলাই সেইটা খোজকাঢ়ি গ'লো গৈ পেলাই আহি পেলাই যেতিয়া ক্ৰকযোৰ পিন্ধিছোঁ সোমাই আছিলে ইয়াতে দিলে দি আছিলে ওচৰতে দেখিলে কাষলা হাত লগে গ'ল জংঘললৈ কিবা কিবি আনিলে পেষ্ট এটা লগাই দিলে এ ৰাতি অলপ বিষাব গাটো পুৰা জ্বৰ চৰ উঠিব পাৰে আৰু একো নাই এক্সেক্টলি দুদিনত মোৰ অলপমান গা বিষ আছিলে ক্লিয়াৰ হৈ গ'ল দহ দিনত মই দাগ নাইকিয়া কৰিলোঁ কিবা কিবি লগাই এই নেচুৰোপেথিক প্ৰেক্টিছ কৰোঁ পুৰা হাৰ্বছবিলাক জানে এপিলেপচিছ এপিলেপচিছ চব ভাল কৰি দিয়ে এনটি ভেনম সোমাই গৈছে বডিতে বেলেগ এইটো
ক্লাসরুম বহুত আহে পকা বনাই দিলে মই কৈছো পকাত মই কানেক্ট কৰিবই নোৱা কে ভাল লাগে পকা বনাই দিলে সেই সব আমাৰ নিজৰ খেলটো গৈছে এই নিজৰ খেলৰ প্ৰতি ফিলাপ হৈ যাব মেহগনি মেহগনি জোপা তোমাৰ টিম্বাৰটো বহুত কষ্টলি হয় আজিকালি 2,50,000 তো বাৰ্কটো মস্কিটো ৰেপেলেণ্ট হয় 5 বছৰ পিছত মেডিচিন মানে ফ্ৰুটটো লাগে ফ্ৰুটটো কেঞ্চাৰ মেডিচিনত ইউজ হয় আৰু এইটো আমি ঝুম এৰিয়াবিলাকত মই যে কৈছোঁ তোমালোকৰ প্লেণ্টেশ্যনত এইটো এটা মেইন কম্পনেণ্ট হ'ব আউটচাইড বৰ্ডাৰ বৰ্ডাৰ কৰিলে তাহাঁতে এতিয়া ময়ে ধৰি লওঁ এতিয়া ইয়াত ঝুম কৰি আছোঁ জ্বলাই আছিলে ছাপ'জ কিন্তু ঝুমটো এনেই ভাল কিন্তু আগৰ চিষ্টেমটো ভাল য'ত আমি 12 বছৰ বা 10 বছৰ চেঞ্জ কৰিছিলোঁ এতিয়াতো 7 বছৰে জ্বলাই উইচ ইজ ডেঞ্জাৰাছ তো এতিয়া যদি মোৰ 2,00,000 এতিয়া মোৰ 400,000 আছে তাৰমানে মোৰ 12 বছৰ পিছত 8 কোটি টকাটো মোৰ কোনো ইঞ্চুৰেঞ্চ কোম্পানী নালাগে ন ইয়াতে সোমাই আছে নেচাৰৰ লগত এতিয়া বেৰিও এইটো আগলৈতো বাঢ়িব তো এতিয়া বস্তুটো হ'ল যে এইটো থাকিলে মই থৈ গ'লাম আমি এতিয়া কমাণ্ডোজ যে গ্ৰীন কমাণ্ডোজ অলপ কম্বেট কৰিব লাগে তো সেই তেনেকৈ মানুহে মানে মানুহে পইচাত লোপ খায় ন টোপ খায় তো সেইটো ৱেট আমি গোটেই বৰ্ডাৰটো মাৰি দিওঁ মাৰি দিয়াৰ লগে লগে ভিতৰতো ফুড ফৰেষ্টলৈ ডেভেলপ কৰি দিওঁ নেমুতে ইয়াতো কাইট আছে কাৰণে এইটো তোমাৰ লাইফ ফেন্স হাতীবিলাক আহে বৰ্ডাৰত এইটো সুৰ দি পেলাই চাই তাহাঁতি ভাল নাপায় আকৌ ঘূৰি যায় এতিয়া ইয়াত যে দেখিছা মই জংগল নুবুচা নহয় তো উইডছ বোলা মোৰ লগত কোনো বস্তু নাই চাইণ্টিষ্টবিলাকে উইডছ কয় কিন্তু সেইটো তাহাঁতে তাহাঁতৰ ইম্পৰ্টেঞ্চবিলাক ওলোৱা নাই এতিয়া ইয়াত মোৰ কি দেখিছে এইবিলাক চব চুইট পটেটো ৰঙা আলু চব ৰঙা আলু আছে এতিয়া বৰষুণ মানে এইবাৰ আমি বৰষুণ কম পাইছোঁ বৰষুণ পোৱাৰ লগে লগে এইটো পূৰা বিয়পি যাব চব ক্ৰিপ কৰিব ৰঙা আলু ভৰ্তি হৈ যাব আমি যোৱাবাৰ ছেপ্টেম্বৰত আহিছিলোঁ নেকি পূৰা ডেন্স জংগল আছিলে ন ইমান ইমান আছিলে গোটেই বৰষুণ অহাৰ লগে লগে আহিছে এইবিলাকত ৰঙা আলু ল'ব আছে নিজে নিজে আহি যাব ৰাতিপুৱা হৰ্ণবিল বিভিন্ন ধৰণৰ চৰাই আহিছে এতিয়া ধেৰ বাৰ্ডছ তাৰমানে এইটো আকৌ মানে কি হ'ল ছুইজাৰলেণ্ডৰ পৰা লেডি এগৰাকী আহিছিলে মানে অল্ড লেডি তেওঁ খেতি কৰে কিন্তু 1 ঘণ্টা তেওঁ ঘণ্টা ডিষ্টাৰ্বেঞ্চত নিজৰ কাৰণে বাঢ়ি গৈছে নিজে নিজৰ কাৰণে ফ্লুট কৰিছে এই যে ট্ৰেকটো দেখিছা ডিচেম্বৰ 2 জন এতিয়া সেইটোত মানে জংগলি হাতীখিনি উঠি আহে মানে একেবাৰত 50টা হাতীটা আহে এইফালে ওপৰলৈ আহে 50-60 হাতী আহে তো এতিয়া হয় কি ইয়াত আমি এতিয়া হালধিখিনি প্লাণ্টিং কৰি দিলোঁ প্লাণ্টিং কৰাটো কি কৰোঁ কোৰটো মাৰাতে কোৰটো চাইডৰ মাটিটো শুকান পাত বহুত পৰি থাকে ন শুকান পাতবিলাক গোটাই পেলাই মানে জিৰ' টিলেজ ওপৰত দি পেলাই ওপৰতে মাটিটো দি দিওঁ হালধিবিলাক ৰুই দিলোঁ এতিয়া বৰষুণৰ লগত হালধি গজিব লগতে ফ্ৰেচ গ্ৰাছ এলিফেণ্ট গ্ৰাছ যে এইটো এলিফেণ্ট সেইটো দেখিছানে হয় এই যিটো আমি কাটি থৈছোঁ এইটো জেগাৰ পৰা কাটিছোঁ তো সেই এলিফেণ্ট গ্ৰাছখিনিও গজিব এতিয়া বহুতে কয় যে ঘাঁহ থাকিলে সেইটোৰ লগত উলুখীয়াৰ লগত একো খেতি কৰিব নোৱাৰে এতিয়া আমি ইয়াত কি কৰোঁ হালধি কৰি দিওঁ হালধি ইমান ডাঙৰ হৈ যায় ছেপ্টেম্বৰ মানত উলু খেৰখিনিও থাকে আৰু সেই সেই এলিফেণ্ট গ্ৰাছটো হাতীয়ে খাই ভাল পায় সিহঁতে উঠি আহি পেলাই এইটো হাতীয়ে এইটো খায় আৰু ভৰিৰে মানে আমাৰ হালধিখিনি কি কয় ন চাইণ্টিষ্টবিলাকেও কয় যে ইমান ডাঙৰ হৈ গ'লে ভেজিটেটিভ গ্ৰোথটো কাটি দিয়ে এইটো ফাৰ্মাৰ্ছবিলাকে বান্ধি দিয়ে বা কাটি দিয়ে এতিয়া কি হৈছে আমি কাটিবলগীয়া হোৱা নাই হাতীয়ে দবাই দিয়ে আৰু হাতীৰ ভৰিৰ পৰা মানে ইমান ডাঙৰ ডাঙৰ হালধি হয় মই ইনষ্টাগ্ৰাম বা ফেচবুকত এলিফেণ্ট ফুড ষ্টাম টাৰ্মাৰিক বুলি দিওঁ গুজ্জু ভাই গুজৰাটৰ পৰা ফোন কৰে সমীৰ ভাই ও ৱালা প্ৰাণী খালদি ভেজটো কিমান ৰুপিয়া কেজি মই 500 ৰুপিজ কেজি মানে 20 টকা বিকিব নোৱাৰে আমাৰ হাতীয়ে বহি দিয়াৰ কাৰণে নামটো ভাল লাগিছে তো এইবিলাক চিটবম পেলোৱা এই ওপৰৰ পৰা মানে ট্ৰেইনিং দিওঁ যে তাতে চিটবম দলিয়াই দলিয়াই পেলাই যে সেইকাৰণে জুতি দিয়ে এই চিষ্ট জলকীয়া এনেকৈয়ে মানে তোমাৰ হাজাৰ হাজাৰ হাবিখনত জলকীয়া আছে
লাগিলে ইয়াতো আমি দেখিলো হার্ভেস্ট কইল মোর লগত মানে হিউম্যান বিংৰ নিডস আৰু গ্ৰিডছৰ অংকটো খুব ইম্পৰটেন্ট হয় তুমি হেদিনা লাগে হুকি জিতে লাগে তুমি নিডসখিনি ফুলফিল কৰিছা এটা আৰু লাগে হৈ যায় ন তেতিয়া নিজৰ লাইফটো অশান্তি হৈ যায় পাই যোৱা কিন্তু লাইফটো অশান্তি হৈ যায়